ওম সাই রাম পরিচ্ছেদ চারি শিরদিলৈ সাইবাবার প্রথম আগমন সাধু সন্ত সকলের জীবন আর কর্মর উদ্দেশ্য পুণ্যতীর্থ শিরদি সাইবাবার ব্যক্তিত্ব গৌলি বুবার অনুশাসন বাক্য বিঠলর আবির্ভাব ক্ষীরসাগরের কাহিনী প্রয়াগত দাগগুণর স্নান সাইবাবার নির্মল চিন্তাধারা আর শিরদিলৈ প্রথম আগমন তিনিটা ওয়ারা ঘর বা গৃহ আগর পরিচ্ছেদ মোর সাই সৎচরিত লিখার প্রয়াসর অন্তরালত যব ঘটনা আছিল সেইবোৰৰ বর্ণনা করেছিল এতিয়া আহো সাইবাবার প্রথম শিরদিলৈ আগমনের কথালৈ সাধু সকলের জীবন আর কর্মর উদ্দেশ্য ভগবত গীতাত চতুর্থ অধ্যায় 7-8 শুক্ল ভগবান শ্রীকৃষ্ণে কৈছে যেতিয়া ধর্মর অধপতন আর অধর্মর অভ্যুত্থান হয় তেতিয়াই মই নিজের মায়ার দ্বারাই দেহবান অর্থাৎ শক্তিবান হও সাধু সকলক রক্ষার বাবে আর দুষ্ট সকলক বিনাশর আর ধর্ম সংস্থাপনের বাবে মই যুগে যুগে দেহ ধারণ করে অবতীর্ণ হও এয়াই হল ভগবানের উদ্দেশ্য যিসকল ভগবানের প্রতিভু সেই সাধুসন্ত সকলেও উপযুক্ত সময়ত এই জগতলৈ আবির্ভূত হয়ে নিজ নিজ কর্মধারা অনুসরি সেই একই উদ্দেশ্য পূর্ণ করার কার্যত সহায় করে যায় উদাহরণস্বরূপে যেতিয়া দ্বিজ বা ব্রাহ্মণ ক্ষত্রিয় আর বৈশ্য সকলে তেওঁলোকৰ কর্তব্যত অবহেলা করে ক্ষুদ্র সকলে উচ্চ বর্ণর অধিকার জোর করে কাঢ়ি লয় যেতিয়া ধর্মগুরু সকলক সন্মান জনোৱা নহয় বরঞ্চ অবজ্ঞা আর উপহাস করা হয় তেতিয়া ধর্ম আর নীতি শিক্ষার ফলে কোনেও কর্ণপাত নকরে যেতিয়া সকলোৱে ভাবে নিজে বৰ পণ্ডিত আর যেতিয়া সাধারণ লোকে নিষিদ্ধ খোৱা সামগ্রী আর মাদক দ্রব্য গ্রহণত অভ্যস্ত হয়ে পড়ে ধর্মর নামত মানুষে বিভিন্ন ধরনের অনাচারক প্রশ্রয় দিয়ে বিভিন্ন সম্প্রদায়ের লোকে যেতিয়া পরস্পর দ্বন্দ্বকাজিয়াত লিপ্ত হয় ব্রাহ্মণ সকলে যেতিয়া সন্ধ্যা আরতি করবলে অপারগ হয় ধর্মবিশ্বাসী সকলে তেওঁলোকৰ ধর্মাচারত যোগী সকলে তেওঁলোকৰ ধ্যানত যেতিয়া অবহেলা করে তেতিয়া সাধারণ লোকে ভাবিবলৈ আরম্ভ করে যে পরিয়াল আর ধন সম্পদেই তেওঁলোকৰ একমাত্র কাম্য বস্তু আর এইভাবে প্রকৃত মুক্তির পথৰ পৰা যেতিয়া তেওঁলোক বিচ্যুত হয় তেতিয়াই সাধু সকল আবির্ভূত হয় আর তেওঁলোকৰ কথা আর কামৰ দ্বারা সকলো অবস্থা পুনরুদ্ধারের বাবে চেষ্টা করে তেওঁলোকে আমার কাষত পোহরের পথ প্রদর্শক হিসাবে সঠিক পথেরে নির্ভুলভাবে পরিচালিত করার ইঙ্গিত লৈ আহে এই ধরনেই বহু মহামানব নিবৃত্তি জ্ঞানদেব মুক্তাবাই নামদেব গুড়া গনাই একনাথ তুকাৰাম নরহরি নারসী ভাই খজন কাছাই হাউক রামদাস আর অন্যান্য বহুতেই মানুষক সঠিক পথ দেখাবলৈ বিভিন্ন সময়ত এই জগতলৈ আহিছিল ঠিক তেনেভাবেই শেষত আহিছিল শ্রীদীৰ শ্রী সাই বাবা পুণ্যতীর্থ শ্রীদি আহমদনগর জেলার গোদাবরী নদীর দুয়োটি পাৰেই অতি ভাগ্যবতী কারণ বহু সাধুক এই দুই পাৰে জন্ম আর আশ্রয় দিছে তার ভিতর বিশেষভাবে উল্লেখযোগ্য হয়েছে জ্ঞানেশ্বর শ্রীদিও এই আহমদনগর জেলার কোপারগাঁও তালুকর অন্তর্ভুক্ত কোপারগাঁওর গোদাবরী নদী পার হলে শ্রীদির রাস্তা পোৱা যায় এই রাস্তায়েদি তিনি ক্রুজ তিনি মাইল আগবাড়ি গলেই পোৱা যায় নিমগাঁও আর তারপরাই শ্রীদি দেখা পোৱা যায়
কৃষ্ণা নদীৰ পাৰৰ গংগাপুৰ নৰসিংহীবাৰী অদুম্বৰ প্ৰভৃতি অন্যান্য পবিত্ৰ ঠাইৰ দৰে শ্ৰীৰ্দিও পুণ্যতীৰ্থ হিচাপে সমভাৱে পৰিচিত আৰু প্ৰসিদ্ধ। পান্ধাৰপুৰৰ ওচৰ মংগল ভেদ নামৰ ঠাইখন যিদৰে ভক্ত দামাজীৰ বাবে, সজ্জনগড় যিদৰে সমৰ্থ ৰামদাসৰ বাবে, বসুবা শিৱাৰী যিদৰে শ্ৰী নৰসিংহ সৰস্বতীৰ বাবে, সেইদৰে শ্ৰীদেউ সাইনাথৰ বাবে অলংকৃত আৰু ধন্য হৈ আছে। সাই বাবাৰ ব্যক্তিত্ব। সাই বাবাৰ বাবেই শ্ৰীদিয়ে অধিক গুৰুত্ব লাভ কৰিছিল। এতিয়া চোৱা যাওক সাই বাবাৰ ব্যক্তিত্ব কেনেধৰণৰ আছিল। যিখন সংসাৰ সমুদ্ৰ পাৰ হোৱাটো অতিকৈ কঠিন, সেই সংসাৰক তেওঁ জয় কৰিছিল। মানসিক প্ৰশান্তি আছিল তেওঁৰ অলংকাৰ, তেওঁ আছিল জ্ঞানৰ ভাণ্ডাৰ। বৈষ্ণৱ ভক্তসকলৰ বাবে তেওঁ আছিল আৱাসস্থলস্বৰূপ, কৰ্ণৰ নিচিনাকৈ পৰম উদাৰ তথা সকলো উপাদানৰ ভিতৰত বিশুদ্ধ সাৰ বস্তুস্বৰূপ। অনিত্য বা ক্ষণভংগুৰ বস্তুৰ প্ৰতি তেওঁৰ কোনো অনুৰাগ নাছিল। সকলো সময়তে তেওঁ আত্মচেতনাত মগ্ন হৈ আছিল। সেইটোৱেই তেওঁৰ একমাত্ৰ প্ৰয়োজনীয় বিষয় আছিল। এই জগতৰ বা অন্য জগতৰ কোনো ধৰণৰ বস্তুৱেই তেওঁৰ কোনো সুখানুভূতি নাছিল। তেওঁৰ হৃদয় আছিল দাপোনৰ দৰে স্বচ্ছ, বাণী আছিল অমৃত পৰশা। তেওঁৰ ওচৰত ধনী দুখীয়াৰ ভেদাভেদ নাছিল। তেওঁ সন্মান অসন্মানক লৈ কেতিয়াও গুৰুত্ব দিয়া নাছিল। সকলো জীৱৰেই যেন তেওঁ প্ৰভু আৰু সুহৃদয়। সকলোৰে লগত তেওঁ অবাধে কথা বতৰা পাতিছিল, মিলা মিছা কৰিছিল, নৰ্তকীসকলৰ নৃত্যাভিনয় চাইছিল, গীত গজলো শুনিছিল। কিন্তু সমাধিৰ ভাৱধাৰাৰ পৰা অৰ্থাৎ মানসিক ভাৰসাম্যতাৰ পৰা এক ইঞ্চিও বিচ্যুত নহৈছিল। তেওঁৰ মুখত আল্লাৰ নাম সকলো সময়তেই উচ্চাৰিত হৈছিল। যেতিয়া সমস্ত পৃথিৱী সাৰে থাকে তেতিয়া তেওঁ নিদ্ৰা গ্ৰহণ কৰিছিল, আৰু যেতিয়া পৃথিৱী শুই পৰে তেতিয়া তেওঁ প্ৰহৰীৰ দৰে সাৰে ৰৈছিল। তেখেতৰ অন্তৰ আছিল গভীৰ সাগৰৰ দৰে তৰংগবিহীন। তেখেতৰ আশ্ৰম ক'ত আছিল সেইটো যেনেকৈ জনা নাযায়, সেইদৰে তেওঁৰ কাম কাজৰো সঠিক অনুমান কৰাটো সম্ভৱ নহয়। এখন ঠাইত থাকিয়েই তেখেতে পৃথিৱীৰ যাৱতীয় সকলো খবৰ ৰাখিছিল। তেখেতৰ দৰবাৰখন বৰ চিত্তাকৰ্ষক আছিল। প্ৰতিদিনে শ শ কাহিনী তেওঁ কৈছিল, অথচ মৌনব্ৰতো লংঘন নকৰিছিল। তেওঁ সদায় মছজিদৰ দেৱালত ভৰ দি ৰৈছিল, অথবা পুৱা দুপৰীয়া সন্ধিয়া হয়তো বা লেণ্ডি বা চাউৰীৰ পিনে খোজকাঢ়ি ফুৰিবলৈ গৈছিল। কিন্তু এই সকলো কামৰ মাজতো তেওঁ সকলো সময়তে আত্মস্থ হৈ আছিল। সিদ্ধ পুৰুষ হৈও তেওঁ সাধকসকলৰ দৰে আচৰণ কৰিছিল। তেওঁ আছিল শান্ত প্ৰকৃতিৰ, বিনয়ী, নৰহংকাৰী আৰু সকলোকে আনন্দিত কৰি ৰাখিছিল। এয়াই আছিল সাই বাবাৰ প্ৰকৃতি। শ্ৰীৰ মাটি তেখেতৰ পদধূলিত ধন্য হৈছিল, সেয়ে সেই ঠাইটুকুৰা ইমান অসাধাৰণ আৰু গুৰুত্বপূৰ্ণ স্থানৰূপে চিহ্নিত হৈছিল। আলন্দী নামৰ ঠাইখনক যিদৰে জ্ঞানেশ্বৰ দেৱে উন্নত কৰিছিল, পৈথানক যিদৰে একনাথে উজ্বলাইছিল, তেনেদৰে শ্ৰীৰ্দিক সমানেই উন্নত কৰিছিল সাই বাবাই। ধন্য শ্ৰীৰ্দিৰ তীৰ্ণ প্ৰস্থৰ কাৰণ সেইবোৰে সাই বাবাৰ পবিত্ৰ পদযুগলত চুমা খোৱাৰ আৰু পদধূলি মূৰত লোৱাৰ সুযোগ অনায়াসে পাইছিল। আমাৰ নিচিনাকৈ ভক্তসকলৰ ওচৰত শ্ৰীৰ্দি হৈ উঠিছিল আন এখন পান্ধাৰপুৰ, জগন্নাথ, দ্বাৰকা, কাশী, ৰামেশ্বৰ,
বদরী কেদার, নাসিক আর ত্র্যম্বকেশ্বর, উজ্জয়িনী, মহাকালেশ্বর অথবা মহাবালেশ্বর, গোকর্ণ। শ্রীদির সাইবাবার স্পর্শই আমার বেদ আর তন্ত্রর নিচিনা প্রভাব বিস্তার করেছিল আর সাংসারিক চেতনা প্রশমিত করেছিল, আত্মজ্ঞান লাভর পথ সহজ করে তুলেছিল। সাইবাবার দর্শন লাভ আমার বাবে যোগ সাধনার সমতুল্য আছিল। তেওঁর লগত বাক্যালাপ করিলে পাপ দূর হয়েছিল। তেওঁর চরণস্পর্শ আমার বাবে আছিল ত্রিবেণী প্রয়াগ স্নান, পদ জল পান করিলে সকলো কামনা ধ্বংসপ্রাপ্ত হয়েছিল। তেওঁর আদেশ আছিল বেদবাক্য, তেওঁ দিয়া ভস্ম উদি আর প্রসাদ গ্রহণে সকলো শুদ্ধ করে তুলিছিল। শ্রীরাম আর শ্রীকৃষ্ণ রূপে তেওঁ আছিল আমার সান্ত্বনাদাতা, তেওঁই আছিল আমার পরম ব্রহ্ম একমাত্র সত্য বস্তু, তেওঁ আছিল হাই কাজিয়া বৈপরীত্যর উদ্ধত কেতিয়াও বিষণ্ণ বা উৎফুল্লিত নহৈছিল। সচিদানন্দ রূপে তেওঁ সদায় আত্মমগ্ন হৈ ৰৈছিল। শ্রীদি তেওঁর কর্মস্থান আছিল যদিও সুদূর পাঞ্জাব, কলিকতা, উত্তর ভারত, গুজরাট, দাক্ষিণাত্য আর কর্ণাটক প্রদেশলৈ তেওঁর কর্মক্ষেত্র প্রসারিত আছিল। এই ধরনে সাই বাবার খ্যাতি চারিওফালে বিস্তারিত হয়েছিল আর তেওঁর দর্শন পাই ধন্য হওয়ার উদ্দেশ্যে সকলো ঠাইৰ পৰা মানুহ আহিছিল। তেওঁলোকৰ মন শুদ্ধ আর কলুষিত যেনেকুৱাই নহওক, বাবার দর্শনত নিমিষতে সকলো নির্মল হৈ গৈছিল। পান্ধারপুৰৰ বৈথল রঘুনাথ দর্শনত ভক্তসকলে যি ধরনের অতুলনীয় আনন্দ লাভ কৰিছিল, শিৰডিলৈ আহি সেই সকল লোকেই সাই বাবাক দেখি তেনেকুৱাই আনন্দ লাভ কৰিছিল। এইখিনি কথা অতি ৰঞ্জক নহয়। এই সম্বন্ধে ভক্ত এজনে কি কৈছিল শুনা যাওক। গৌলীবোভাৰ অনুশাসন। গৌলীবোভা নামৰ এজন প্রায় 95 বছৰ বয়সীয়া বৃদ্ধা ভক্ত পান্ধাৰীৰ পৰ্যটক আছিল। তেখেত আত্মা পান্ধারপুৰত আছিল আৰু বাকী 4 মাহ আহাৰৰ পৰা কাতি মাহলৈ গংগাৰ পাৰত কটাইছিল। তেওঁৰ বস্তু বাহিনী কঢ়িয়াবলৈ এটা গাধ লগত ৰাখিছিল আৰু সঙ্গী হিচাপে লগত এজন শিষ্য আছিল। প্ৰতি বছৰে তেওঁ পান্ধারপুৰ তীৰ্থযাত্ৰালৈ গৈছিল আৰু তেওঁৰ অতিকৈ প্ৰিয় সাই বাবাক শ্ৰীদিত চাবলৈ আহিছিল। অপলক নয়নৰে তেখেতৰ ফালে চাই আছিল আৰু কৈছিল, এয়া মোৰ সাক্ষাৎ পান্ধাৰীনাথ বিঠল। দৰিদ্ৰ অসহায় দয়াময় প্ৰভু এই গৌলীপোভা আছিল বিঠোৱাৰ এজন পুৰণা ভক্ত আৰু পান্ধাৰীলৈ বহুবাৰ গৈছিল। সাই বাবা যে প্ৰকৃততে পান্ধাৰীনাথেই আছিল সেয়া তেখেতেও ধৰ্মত শপত খাই ঘোষণা কৰি গৈছিল। স্বয়ং বিঠলৰ আবিৰ্ভাৱ, ভগৱানৰ নাম স্মৰণ ভজন কৰিবলৈ সাই বাবাই খুব ভাল পাইছিল। নিজে কাষত বহি আনৰ দ্বাৰাই ক্ৰমে 7 দিন 7 ৰাতি ভগৱানৰ নাম কীৰ্তন কৰাইছিল। ইয়াকে কোৱা হৈছিল নাম সপ্তাহ। এবাৰ ডাকগুণু মহাৰাজক নাম সপ্তাহ কৰিবলৈ ক'লে। ডাকগুণু মহাৰাজে উত্তৰ দিলে যে তেওঁ এই কাৰ্য কৰিবলৈ ৰাজি আছে যদিহে তেওঁক আশ্বাস পায় যে ঠিক 7 দিনৰ ভিতৰত বৈথল তেওঁৰ ওচৰত আবিৰ্ভাৱ হ'ব। বাবাই তেতিয়া ডাকগুণুৰ বুকুত হাত থৈ ক'লে যে ভক্ত যদি অকপট আৰু একনিষ্ঠ হয় তেতিয়াহ'লে নিশ্চয় দৰ্শন দিবই। ডাকুৰ নাথৰ ডংকাপুৰি ডাকুৰ
বিঠলার পান্ধারী রণচুয়ার কৃষ্ণ দ্বারকা সকলবোৰ ইয়াতেই শিৰডিতে আছে। দ্বারকা দর্শন করবলৈ বেশি দূর যাওয়ার দরকার নাই। বিঠল কিবা বাহিৰৰ পৰা ইয়ালৈ আহিব নেকি? তেওঁ ইয়াতেই আছে। ভক্ত যেতিয়া প্রেম ভক্তিত পূর্ণরূপে আপ্লুত হয়ে উঠে তেতিয়াই বিঠলে শিৰডিত দেখা দিয়ে। নাম সপ্তাহর অন্তত বিঠল কিদরে সেইবার সঁচাকৈ আবির্ভূত হয়েছিল সেই কথাই কৈছো। কাকা সাহেব দীক্ষিতে নৈমিত্তিক নিয়মানুযায়ী গা পা ধুই ধ্যানত বহিছে। ধ্যানত তেখেতে বিঠলৰ দর্শন লাভ করলে। তেওঁ দুপৰীয়া যেতিয়া বাবার দর্শনের বাবে গৈছিল, বাবাই তেওঁ সুধিছিল বিঠল পাতিল আহিছিলেনে, তেওঁক দর্শন করিলেনে। তেওঁ কিন্তু ভীষণ বেয়া মানুহ, জোর করে তেওঁক ধরে রাখিবা, নহলে অলপ অন্যমনস্ক হলেই পলাই যাব। এই ঘটনাটো পোৱা ঘটিছিল। দুপৰীয়া পুনৰবার বিঠল দর্শন হল। অন্য ঠাইৰ পৰা এজন ফেৰিয়ালা 25-30টা বিঠুৱাৰ ছবি বিক্ৰী কৰাৰ বাবে তাত উপস্থিত হৈছিল। কাকা চাহেব তেওঁৰ ধ্যানত যি মূৰ্তি দৰ্শন কৰিছিল, এই ছবি আছিল তাৰ হুবহু প্ৰতিকৃতি। তাকে দেখি আৰু বাবাৰ কথা স্মৰণ কৰি কাকা চাহেবে বিস্ময়াভিত আৰু আনন্দিত হ'ল আৰু তাৰে এখন ছবি কিনি তেওঁৰ পূজাৰ বেদীত স্থাপন কৰিছিল। ভগৱন্তৰাও ক্ষীৰসাগৰৰ কাহিনী। বিঠলৰ পূজা অৰ্চনা বাবাৰ যে কিমান প্ৰিয় সেই কথাৰ দৃষ্টান্ত ভগৱন্তৰাও ক্ষীৰসাগৰৰ কাহিনীৰ পৰাও পাব পাৰি। ভগৱন্তৰাও বাবা বিঠুৱাৰ এজন ভক্ত আছিল আৰু প্ৰতি বছৰে তেওঁ পান্ধাৰপুৰলৈ তীর্থযাত্রাত গৈছিল। নিজের ঘরটো বিঠুয়ার মূর্তিত তেওঁ পূজা করেছিল। কিন্তু তেওঁর মৃত্যুর পিছত তেওঁর পুত্রই পূজা অর্চনা তীর্থযাত্রা শ্রদ্ধানুষ্ঠান সকল কার্য বন্ধ করে দিছিল। ভগবন্তরাও যেতিয়া শিরডিলৈ আহিছিল, বাবাই ভগবন্তরাওর দেউতাকর কথা স্মরণ করে কৈছিল তেওঁর দেউতাক মোর বড় প্রিয় বন্ধু আছিল, সেইবাবে তেওঁর পুত্রক ইয়ালৈ টানি আনিছো। তেওঁ কেতিয়াও নৈবদ্য নিদিয়ে, সেয়ে বিঠল আৰু মই দুয়ো অনাহারে থাকো, সেইবাবে তেওঁক ইয়ালৈ আনিছো। এতিয়া তেওঁক ভালদৰে বুজাই বঢ়াই পুনৰ পূজাত বহুৱাম। দাগগণৰ প্ৰয়াগ স্নান। হিন্দুসকলে ভাবে যে গংগা যমুনাৰ সংগমস্থলীত প্ৰয়াগ তীৰ্থত স্নান কৰিলে পুণ্য হয় আৰু সেয়েহে হাজাৰ হাজাৰ তীৰ্থযাত্ৰীয়ে বিশেষ বিশেষ সময়ত তালৈ গৈ পুণ্য স্নান কৰে। এবাৰ ডাকগণুৱে প্ৰয়াগ স্নানৰ ইচ্ছা কৰি বাবাৰ ওচৰত অনুমতি প্ৰাৰ্থনা কৰিলে। বাবাই তেওঁক ক'লে ইমান দূৰ যোৱাৰ প্ৰয়োজন নাই, বিশ্বাসত লোৱা যে এই ঠাই আমাৰ বাবে প্ৰয়াগ। কি আচৰিত! দাসগণই বাবাৰ চৰণত মূৰ থোৱাৰ লগে লগেই বাবাৰ চৰণৰ দুটা আঙুলিৰ কাষেৰে গংগা যমুনা বৈ আহিবলৈ ধৰিলে। এই অলৌকিক অতি আচৰিত কাণ্ড দেখি দাসগণৰ ভক্তি আৰু প্ৰেমানুভূতিত অভিভূত হৈ চকুৰ পানী নিৰ্গত হ'বলৈ ধৰিলে। অন্তৰৰ প্ৰেৰণাত তেওঁ তেতিয়া যি কৈছিল সেয়া লগে লগে এটা সুমধুৰ সংগীত হৈ উঠিল। এয়া বাবাৰ মহিমাময় লীলা কীৰ্তন, সাই বাবাৰ নিৰ্মল চিন্তাধাৰা আৰু শিৰডিলৈ প্ৰথম আগমন, সাই বাবাৰ পিতৃ মাতৃৰ পৰিচয়, জন্ম বা জন্মস্থান সম্বন্ধে কোনেও একো নাজানিছিল। এই সম্বন্ধে বহু অনুসন্ধান কৰা হৈছে। বাবাৰ লগত অন্যান্য লোকেও বহু প্ৰশ্ন কৰা হৈছে লগতে, কিন্তু সন্তোষজনক কোনো উত্তৰ বা তথ্য আজিলৈকেও পোৱা হোৱা নাই। বাস্তৱিকতে এই বিষয়ে আমি একোৱেই নাজানো। নামদেৱ আৰু কবিৰে সাধাৰণ মানুহৰ দৰে জন্মগ্ৰহণ কৰা নাছিল। ভীমৰথী নদীৰ পাৰত নামদেৱক দেখা পাইছিল গণাই আৰু ভাগীৰথী নদীৰ পাৰত কবিৰক
পাইছিল তমালে। সাই বাবার ব্যক্তিত্বও ঠিক একে ধরনের। ভক্তসকলের কল্যাণের অর্থে তেখেতে প্রথমে নিজকে প্রকাশ করেছিল শ্রীদির এজোপা নিম গছর তলত। তেতিয়া তেও 16 বছরীয়া যুবক আছিল। সেই সময়তেই তেও দেখিলে ভাব হয়েছিল যেন তেও ব্রহ্মজ্ঞানেরে পরিপূর্ণ। পার্থিব সম্পদর উপর সপোনতো তেওঁর কোনো কামনা বাসনা জাগ্রত নহয়েছিল। মায়ামোহক তেও পদাঘাত করেছিল আর মুক্তি বা মুখ্যই তেওঁর পদসেবা করেছিল। শ্রীদির নানা সুপদারর বৃদ্ধা মাতৃর মুখেরে বাবার বিষয়ে উপরিউক্ত বর্ণনাখিনি শুনবলে পাওয়া গৈছিল। এই কম বয়সীয়া গৌরবর্ণ সুর্ষি আর অপ্রভৃত বালকটিক সর্বপ্রথমে নিম গছর তলত আসন পাতি বহি থকা দেখা গৈছিল। ইয়ার অল্প বয়সীয়া বালকজনে শীত তাপ পাহরি এইদরে কঠোর কৃষ্ট সাধনাত বহা দেখি গাঁৱৰ মানুহবোৰ আচৰিত হৈ গৈছিল। দিনৰ ভাগতো ল'ৰাজনে কাৰো লগত মিলা মিছা নকৰিছিল আৰু ৰাতিও কাকো ভয় নকৰিছিল। মানুহবোৰ আচৰিত হৈছিল আৰু ভাবিছিল ল'ৰাটি ক'ৰ পৰা আহিল। ল'ৰাজনৰ দৈহিক ৰূপ আৰু চাল চলন ইমান সুন্দৰ আছিল যে দেখিলেই সকলোৱে তেওঁক ভাল পাই পেলাইছিল। কাৰো ঘৰত পদূলিলৈ তেওঁ নগৈছিল, সকলো সময়তে নিম গছজোপাৰ তলতেই বহি কটাইছিল। বাহিৰৰ পৰা তেনেই সৰু ল'ৰা যেন লাগিলেও তেওঁৰ কাম কাজৰ নমুনাত বুজা গৈছিল যে তেওঁ প্ৰকৃততে এক মহান আত্মা। তেওঁ আছিল ধীৰ মানসিকতাৰ মূৰ্ত প্ৰতীক আৰু সকলোৰে বাবে দুৰ্বুদ্ধ প্ৰহেলিকা স্বৰূপ। এদিনৰ ঘটনা, ভগৱান খণ্ডুৱাই কোনোবা এজন ভক্তৰ দেহত প্ৰৱেশ কৰিছিল আৰু সাধাৰণ মানুহে সেই ভক্তজনক প্ৰশ্ন সুধিবলৈ আৰম্ভ কৰিছিল। দেৱ, আপুনি অলপ খা খবৰ কৰি চাওকচোন, এই ল'ৰাজন কোন সৌভাগ্যশালী পিতৃৰ পুত্ৰ আৰু ক'ৰ পৰা বা আহিছে ইয়ালৈ? ভগৱান খান্দুৱাই তেওঁলোকক কোৰ এখন আনি এটুকুৰা ঠাই খান্দিবলৈ ক'লে। খন্দাৰ পিছত দেখা পালে ইটাৰ টুকুৰা আৰু তাৰ তলত এখন সমতলীয় শিলৰ ঢাকনি। যেতিয়া সেই ঢাকনিখন গুচাই দিলে তেতিয়া দেখা পালে এটা সুৰংগ আৰু সুৰংগৰ ভিতৰত চাৰিটা চাকি জ্বলি আছে। লাহে লাহে দেখিলে সুৰংগৰ তলত মাটিৰ মাজত এটা প্ৰকাণ্ড ভাণ্ডাৰ। তাত দেখা পালে গোমুখাকৃতৰ কিছুমান সামগ্ৰী, কাঠৰ বোৰ্ড, নেকলেছ ইত্যাদি। খান্দুৱাই তেতিয়া ক'লে, এই ল'ৰাজনে ইয়াত 12 বছৰ কঠোৰ তপস্যা কৰিছিল। ইয়াত সেই ল'ৰাজনক তেওঁলোকে এই সম্বন্ধে প্ৰশ্ন সুধিবলৈ আৰম্ভ কৰিলে, কিন্তু ল'ৰাজনে তেওঁলোকক ক'লে যে সেইটো তেওঁৰ গুৰুজনাৰ পবিত্ৰ ঠাই, তেওঁৰ পবিত্ৰ মন্দিৰ। ঠাইটুকুৰাক তেওঁলোকে যেন সযতনে ৰাখে। তেতিয়া সুৰংগটো আকৌ আগৰ নিচিনাকৈ ঢাকনি দি বন্ধ কৰি ৰখা হ'ল। আহত আৰু ডিমৰু গছক যিদৰে পবিত্ৰ জ্ঞান কৰা হয়, তেনেদৰে বাবাই এই নিম গছজোপাক পবিত্ৰ জ্ঞান কৰিছিল আৰু ভাল পাইছিল। মালচাপতি আৰু অন্যান্য শ্ৰীদি ভক্তসকলে এই ঠাইটুকুৰাক বাবাৰ গুৰুদেৱৰ সমাধিস্থল বুলি ভাবিছিল আৰু সেৱা কৰিছিল। তিনিটা ৱাৰা বা ঘৰ, এই নিম গছৰ তল আৰু চৌপাশৰ মাটিখিনি শ্ৰী হৰি বিনায়ক সাথে কিনি ইয়াত এটা প্ৰকাণ্ড অট্টালিকা নিৰ্মাণ কৰে। নাম দিয়া হৈছিল সাথেৰ ৱাৰা বা ভৱন। এই ভৱনটিতেই তালৈ অহা প্ৰতিজন তীৰ্থযাত্ৰীৰ বাবে বিশ্ৰামৰ থল হৈ পৰিছিল। নিম গছজোপাৰ তলৰ চৌদিশে ওখ বেদি আৰু চিৰি তৈয়াৰ কৰি এটা কোঠা তৈয়াৰ কৰি দিছিল। চিৰিৰ ঢাপৰ তলত আছিল এই দক্ষিণমুখী থাক বা খাজ। ভক্তসকলে এই বেদীৰ ওপৰত উত্তৰমুখী হৈ বহে।
সাধাৰণ লোকৰ বিশ্বাস আছিল যে যদি ইয়াত বৃহস্পতিবাৰ আৰু শুকুৰবাৰে গধূলি কোনোবাই ধূপ জ্বলায় তেতিয়াহ'লে ঈশ্বৰৰ আশীৰ্বাদত তেওঁ সুখী হ'বই। এই সাথেৰ ঘৰবোৰ বহু পুৰণি আৰু জৰাজীৰ্ণ হৈ যোৱাৰ বাবে সংস্কাৰৰ প্ৰয়োজন হৈ পৰিছিল। বৰ্তমানে সাই সংস্থানৰ ফালৰ পৰা ইয়াৰ প্ৰয়োজনীয় সংস্কৰণ পৰিৱৰ্জন আৰু পৰিৱৰ্ধন কৰা হৈছে। তাৰ কিছু বছৰ পিছত দীক্ষিতৰ ৱাৰা নামেৰে আৰু এটা ঘৰ প্ৰস্তুত হৈছিল। বম্বেৰ শ্ৰী কাকাচাহেব দীক্ষিত ইংলেণ্ডত থকা সময়ত এটা দুৰ্ঘটনাৰ ফলত ভৰিত গুৰুতৰভাৱে আঘাত হৈছিল। কোনোমতেই সেই অসুস্থতাৰ পৰা তেওঁৰ আৰোগ্য লাভ হোৱা নাছিল। শ্ৰী নানা চাহেব চন্দ্ৰকাৰে তেওঁক সাইবাবাৰ ওচৰলৈ যাবলৈ ক'লে। 1909 চনত তেখেতে সাইবাবাক লগ পাবলৈ আহিছিল আৰু তেওঁক অনুৰোধ কৰিছিল যাতে ভৰিৰ অসুখৰ বিপৰীতে তেওঁৰ মনৰ অসুখখিনি দূৰ কৰে যেন। সাইবাবাৰ দৰ্শন পাই তেওঁ ইমান আনন্দিত হৈছিল যে তেওঁ শ্ৰীৰিতেই বসবাস কৰিবলৈ স্থিৰ কৰিলে আৰু নিজৰ লগতে ভক্তসকলৰ বাবে এটা ঘৰ তৈয়াৰ কৰিলে। এই ঘৰটোৰ ভেটি স্থাপিত হৈছিল 1910 চনৰ 10 ডিচেম্বৰত। এই দিনটোত আৰু দুটা গুৰুত্বপূৰ্ণ ঘটনা ঘটিছিল। ক, শ্ৰী দাদাচাহেব খাপাৰদেক ঘৰলৈ উভতিবলৈ অনুমতি দিয়া হৈছিল আৰু খ, চাউৰীৰ ৰাতি আৰতি আৰম্ভ হ'ল। দীক্ষিতৰ ঘৰ সম্পূৰ্ণ তৈয়াৰী হ'ল আৰু 1911 চনৰ ৰামনৱমীৰ দিনা যথোচিত অনুষ্ঠানসহ গৃহ প্ৰৱেশ হৈছিল। তাৰপিছত আৰু এটা প্ৰাসাদ সদৃশ ঘৰ তৈয়াৰ কৰিছিল বোম্বেৰ বিখ্যাত কোটিপতি শ্ৰী বুটি চাহেবে। যথেষ্ট ধন খৰচ কৰি এটা অট্টালিকা তৈয়াৰ কৰিছিল। এই অৰ্থব্যয় সাৰ্থক হোৱা বুলি এইকাৰণেই ক'ব পাৰি যে বাবাৰ মৃতদেহ ইয়াতেই সমাধিস্থ হৈছিল। বুটিৰ এই ঘৰটিকে বৰ্তমান সমাধি মন্দিৰ নামেৰে অভিহিত কৰা হয়। এতিয়া য'ত সমাধি মন্দিৰ হৈছে আগতে তাত এখন বাগিচা আছিল। বাবাই সেই বাগিচাত পানী দিছিল আৰু চোৱা চিতা কৰিছিল। বামন তাঁতিয়াৰ সহায়ত বাবাৰ বাগিচা পৰিচৰ্যাৰ কাহিনী, শ্ৰীদিত বাবাৰ সাময়িক অনুপস্থিতি আৰু চানপাতিলৰ বিয়াৰ বৰযাত্ৰীসকলৰ লগত বাবাৰ পুনৰাগমন, দেৱকী দাস, জানকী দাস আৰু গংগাগীৰ সাহায্য, মোহ তাম্বলীৰ লগত বাবাৰ কুস্তি প্ৰতিযোগিতা, মছজিদত তেখেতৰ বাসস্থান, শ্ৰী দংগলে আৰু অন্যান্য ভক্তসকলৰ প্ৰেম আৰু অন্যান্য ঘটনা ইত্যাদি পৰৱৰ্তী পৰিচ্ছেদত বৰ্ণনা কৰা হ'ব। পৰিচ্ছেদ চতুৰ্থ সমাপ্ত। শ্ৰী সাই বাবায় নমঃ। ॐ শান্তি শান্তি শান্তি।